my channel. Hello, everyone. Hello, Valia. So, as intro to my house, got to go and ride. So, my. So, I mean, the road is good. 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 I am going to go. I am going to look at the sun. আমি অরাতি ইফাল নহন হয় কেনে আ এবাই দেখাম তা বছর আর ইফালে যাম সাকি আই ডোন্ট নো কোন ফালে যায় আর জোটে জোটে এটা গৈছিল গই আছে আর আমি মানে একচুয়ালি কো যাব লছ পাছকে কম আমি মানে পাবো সাকি না কি মানে হয় না পাবো পারে ও কি মক করি বাৰু তো সাটা পিছে তো হয় না Picnic has a room. Who needs a barber? Hit you, but that. What is the name of the day? I'm sick. মানে এফালৰ বাদৰি গাড়ীখন আহি থাকে ন ইফালৰ বা গাড়ীখন গাড়ী আছে নে কিবা আছে একো গম নাপায় হন মাৰি থাকিব লাগিব মানুহ নহ'ব বুলি ভাবিছিলো কিন্তু ইমান গাল মানুহ আহিছে আমার তার দিকে বরষুণ দিয়েছে কিন্তু ইয়াত এক বরষুণ দিয়ে নাই অকল রোদ দোকান বলে পাশে গিয়ে যান আৰু ৰহি নাথাকো আৰু কৈ দিছোঁ যে আমি আইথানলৈ আহিছোঁ বছৰেকৰ মূৰত এবাৰ হ'লেও আহোঁ তো আজি আহিলোঁ তো সেয়াই আৰু মাহঁতে এতিয়া ভিতৰত চাকি জ্বলাবলৈ কিবা কিবি কিনি আছে তো আমি আপোনালোকৰ পিছত ভিতৰলৈ যাম আৰু চাকি টেকি জ্বলাই গুচি তো আমি ভিতৰলৈ আহি গ'লোঁ আৰু ইমান ধুনীয়াকৈ চাকিবোৰ জ্বলি আছে এনেকুৱা পবিত্ৰ ঠাইত মানে এবাৰ হ'লেও গ'লে বহুতে মনটোকে বহুত ভাল লাগে তো আমিও চাকি জ্বলাই লওঁ তো ব'লক মায়ে এয়া চাকিত চাকিখিনিত আৰু হলিতা দি আছে মই তাৰে এখন চাকি মই নিজৰ কাৰণে কি মানে মই এখন জ্বলাওঁ যিহেতু এখন চাকি নজ্বলালেও মনতে কিবা এটা মানে লাগি থাকে ন কিবা যে কিবা এটা মানে পূৰ নহ'ল সেনে সেইবাবে মই এখন চাকি জ্বলাওঁ বাকী তিনিখন চাকি মায়ে জ্বলাব এণ্ড তাত চাকি জ্বলাই আহি শিৱ মন্দিৰতলৈ আহিছোঁ ইয়াতো ধূপ জ্বলাই পিনে আকৌ পিছফালে গছ এজোপা আছে মানে তাতো মানে ধূপ জ্বলাই আহিমগৈ
এই গজবাত খুব কম সংখ্যক মানুহে আহে আৰু চাকি জ্বলায়। ময়ো মানে অহা নাছিলোঁ প্ৰথম, মানে যেতিয়া আমি আহিছিলোঁ এদিন, মানে খুৰীহেঁতি ইয়ালৈ, খুৰীটোৰ লগত আহিছিলোঁ না আইথানলৈ, তেতিয়া মানে খুৰীহেঁতি পিছফালে গৈ পিনে ইয়াত ধূপ জ্বলাইছিলে। তো তেতিয়াৰ পৰাই আৰু ময়ো পিছফালে অহা নাই আৰু ধূপ জ্বলাওঁ। তো আমি সকলোতে ধূপ চাকি জ্বলালোঁ আৰু এতিয়া আমি ইয়াৰ পৰা যাবলৈ লৈছোঁ। ইমান মানুহ হৈছে, তো আমি চাগে ক'তো মানে বহিবলৈ নাপাওঁ নেকি। মই মানুহ নহয় বুলি ভাবিছিলোঁ যে আজিৰ দিনটোত, কিন্তু হ'ল আকৌ দেই, বহুতেই মানুহ হৈছে। গাইজ, আমি আহি পালোহি। আমি ইয়াত পিছফালে আমি মাহঁতে খাই আছে, এণ্ড আমি ইয়াত গোটেই ফিল্ড চবতে। তো গাইজ, আজিতো আইহা নহোৱাৰ কাৰণে ন মই চাদৰ মেখেলা পিন্ধিলোঁ, আৰু এতিয়া খুলিব মন গৈছে, ইমান আনকমফৰ্টেবল হৈছে, বহুত দিনে চাদৰ মেখেলা পিন্ধি নথকা ন সেইকাৰণে। এণ্ড ইয়াত কি হ'ল, অথনি ৰ'দ দিছিলে কিন্তু এতিয়া বৰষুণ দিয়া, এতিয়া বৰষুণ দিয়াৰ নিচিনা কৰিছে, মানে বতৰটো, ৰ'দটো নাইকিয়া হৈ গৈছে। আন নেটৱৰ্কটো এখনো নাই, আৰু কি হৈছে, নেটৱৰ্কটো অকণমান নাই কাৰণে নাটো ৰিলচ বনাব আছে, নাটো ভিডিঅ' বনাব চেক কৰিব নোৱাৰোঁ। এণ্ড ৰিলচ চিলচ ভাত দিলোঁ, ভাত খাবলৈ আহি গ'লোঁ। তো আপাই ভাত বাঢ়িছে, আমি ভাতটো খাই লওঁ আৰু। এনেকৈ চাবচোন দেউতা, চাচোন ক'ত শুই আছে, একদম ইমানে বন গুটি ন, তো কাপোৰত কণ বন গুটি লাগি শেষ হৈ যাব আৰু দেউতাৰ। তো সকলোৱে ভাত পানী খাই আৰু এতিয়া খেদিব লৈছে। ঢুকিয়ে নাপালে আগতো, হেৰি দেচোন শুনিলে। মা এইটো আগলৈ দলি দিবা আকৌ, তারপর উলালু আন্ধার হয়ে গেল। হে গাইজ, আমি ঘৰ পাই গ'লোহি, জাষ্ট এতিয়া পাইছোঁহি। এনেকুৱা ভৰি বিষ হৈ আছে ন, তো কি কৰোঁ, ড্ৰেছে চেঞ্জ কৰোঁ, অলপ ৰেষ্ট কৰোঁ, তাৰপাছত আকৌ চাগে ব্লগটো ষ্টাৰ্ট কৰিম, নহ'লে আৰু এটা থাকিব। তো অকণমান দিপছত লগ কৰিছোঁ। তো হে গাইজ, আজি হৈছে নেক্সট ডে। তো আগটো মানে মই একচুৱেলি আগবঢ়াব বিচৰা নাই, মই হেক কৰিব বিচাৰিছোঁ। মানে কি হ'ল, কালি মানে আহিলোঁ ন, আহি মানে বহুত ভাগৰ লাগিলে, তো সেইকাৰণে মানে মই ব্লগটোৱে নবনালোঁ ন, আহি একদম শুই দিলোঁ আৰু, ভাত চাত খাই মানে শুই দিলোঁ। তাৰপিছত ভাবিলোঁ যে ৰাতিপুৱা ব্লগটো কৰিম বুলি, কিন্তু নাই এতিয়া নোৱাৰোঁ আৰু কৰিব, তো বহুত মানে ভাগৰ লাগিছে। তো সেইকাৰণে ব্লগটো ইয়াতে শেষ কৰিব বিচাৰিছোঁ। আহাৰ পৰা আপোনালোকে ব্লগটো চাই ভাল পালে, যদি ব্লগটো চাই ভাল পালে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।